ফ্ৰেণ্ডছ কি খবৰ আপোনালোকৰ তো আজি আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিলোঁ দুদিন আগতে ফায়াৰ 86 ৰ যেটো সাউন্ড টেষ্ট কৰা হৈছিল সেই ভিডিঅ'টো আপোনালোকক দিম কিমান ওৱাটৰ এম্প্লিফায়াৰ লগা হৈছিল বেছটো চলাবৰ কাৰণে তো গম পাব আপোনালোকে আৰু মিক্সাৰ কি ইউজ কৰা হৈছিল আৰু পাৰিলে কানেকচন বিলাক অকমান দেখুৱাই দিম আপোনালোকক আৰু আপোনালোকে স্কিপ নকৰাকে একদম লাষ্টলৈকে চাই থাকক আৰু চেনেলটো নতুনকৈ আহিছে যদি সাবস্ক্ৰাইব কৰি লওক লগতে লাইক কৰি দিব আৰু কমেন্ট কৰি জনাব ফায়াৰ 86 ৰ বেছটো কেনেকুৱা পালে তো আজি আমি বেছি দেৰি নকৰি পুৰা ফুল ভিডিঅ'টো চাও হও এয়া হৈছে কানেকচন মিক্সাৰৰ মেইন আউটপুটৰ পৰা আনি ডিজে বুজিছ এম্প্লিফায়াৰ দিয়া হৈছে তাৰ পৰা আকৌ আউটপুট লৈ ফেলে আকৌ এটা ডিজে বুজিছ এম্প্লিফায়াৰ দিয়া হৈছে মানে চাৰিটা টপ এনেকৈ চলোৱা হৈছে আৰু তলত হাজা এম্প্লিফায়াৰটোত গ্ৰুপ 1 ৰ পৰা আনি ফেলে ডাইৰেক্ট মানে পেৰেল কৰি দিয়া হৈছে মনো কৰি চলোৱা হৈছে আৰু মানে আপোনালোকে জানে আৰু মনো আৰু পেৰেল একেই হয় তো লোটো এনেকৈ চলোৱা হৈছে ডাইৰেক্ট সিঙ্গেল কে আৰু ইফালে ষ্টেবিলাইজাৰ খিনি একে ৰাখা হৈছে তলত আছে 10 কিলো ওপৰত আছে 8 কিলো আৰু ওপৰৰ মিক্সাৰখন 16 XU আপোনালোকে জানে আৰু মিক্সাৰখনত ফ্লাইট কেছ লগোৱা হোৱা নাই এতিয়ালৈকে তো এনেকৈ চলাই আছে আৰু এম্প্লিফায়াৰ কেটা হৈছে তিনটা এম্প্লিফায়াৰ ইউজ কৰা হৈছে এটা হল দুটা ডিজে 2500 এম্প্লিফায়াৰ আৰু এটা ডিজে 7000 তো ইয়াত 2500 কে দিয়ে আপোনালোকে জানে ফৰমছত আৰু যিকিটা নেকি ডিজে 2500 ফৰমছত 900 কে দিয়ে পাৰ্সোনেল সব এইবিলাক ফৰমছত কৈছো দে আপোনালোকে জানে সাগে আৰু ইফালে দুটা ষ্টেবিলাইজাৰ ইউজ কৰা হৈছিল এটা হল তলৰটো দাসি 8 কিলো আৰু ওপৰটো হল দাসিৰ তলৰটো 10 কিলো ওপৰটো 8 কিলো দুটা আৰু ওপৰত কডলেছ আছে আহুজাৰ আৰু যদি আপোনালোকে চেনেলটো নতুনকৈ আহিছে সাবস্ক্ৰাইব কৰি ৰাখিব লগতে কমেন্ট কৰি জনাব আজিৰ সাউন্ড টেষ্টটো কেনেকুৱা পালে আৰু আজি যেটো সাউন্ড টেষ্ট কৰা হৈছিল হেতু হল মোৰ নিজৰ দাদাই হয় মোৰ দাদাৰ সাউন্ড হয় তো আপোনালোকে গম পালে আৰু ইয়া হৈছে আহুজাৰ SPX 810 টপ তলত আছে ফায়াৰ 86 বেছ যেটো নেকি পাৰ স্পিকাৰ 1400 ওয়াট কে থাকে মডেলটো হৈছে 86 আৰু ইয়াৰ ম্যাক্স পাৱাৰ হৈছে 5600 মানে প্ৰগ্ৰাম পাৱাৰ আপোনালোকে জানে প্ৰগ্ৰাম পাৱাৰ 5600 হ'ব পাৰ স্পিকাৰ 1400 ওয়াট কে আছে আৰু আপোনালোকক মই বেক প্লেটটো ইয়াৰ দেখুৱাইছো মডেল নাম্বাৰটো চাই লও আপোনালোকে এইটো হৈছে আহুজাৰ SPX 800 4 ohms nominal impedance আৰু এই টপটো আপোনালোকে জানে 700 ওয়াট RMS পাৱাৰত আহে আৰু এইটো চাই লওক ফায়াৰ 86 মডেল নাম্বাৰ মই কেমেৰাটো উল্টাকে ধৰিলো তো আপোনালোকে গম পাইছে ইয়াত S series বুলি লিখা নাথাকে যিবিলাক নেকি RCF ৰ বেছ থাকে তাতে S series বুলি লিখা থাকে আপোনালোকে জানে সাগে আৰু আপোনালোককো যদি সাউন্ড লাগে বিহুৰ কাৰণে আমাক কন্টাক্ট কৰিব পাৰে তো আপোনালোকে পাই যাব 4 পেয়াৰ লাগিলে পাই যাব আপোনালোকে সাউন্ডৰ দুটা সাইডও এনেকে সেম দিয়া আছিল এটো সাইডে দুটা টপ এটা বেছ আৰু হেতু সাইডে দুটা টপ এটা বেছ এনেকে মানে সাউন্ড টেষ্ট কৰা হৈছিল তো আপোনালোকে সাউন্ড টেষ্টটো কেনে পালে কমেন্ট কৰি জনাব আৰু ইয়াৰ লো কোৱালিটিটো কেনে পাইছে এটো জনাব আৰু কপিৰাইট প্ৰবলেমৰ কাৰণে সংটো পুৰা ফুল কে দিব পৰা নাই তো হেতু কাৰণে আপোনালোকে বেয়া নাপাব আৰু ষ্টিকাৰটো চাই লও আপোনালোকে ইয়াৰ ডিবি টো আপোনালোকে 97 ডিবি আৰু স্ক্ৰিনশ্বট মাৰি আপোনালোকে চাই লব পাৰে কপিৰাইট প্ৰবলেম কাৰণে